হা মই এতিয়া আছোঁ বৰাক উপত্যকাৰ কৰিমগঞ্জ জিলা যি জিলাখনক কোৱা হয় সীমান্ত জিলা এই সীমান্ত জিলাৰ মই এটা ভাৰত বাংলাদেশ সীমান্তৱৰ্তী অঞ্চলত আছোঁ আমাৰ ভিডিঅ' জানেলিষ্ট আঁহডুলক দেখাই আছোঁ এই অঞ্চলটোৰ নাম চৰাখৰি ইয়াতে প্ৰায় চাৰে তিনি কিলোমিটাৰ যি ঠাইটো ৰৈছে এতিয়াও কিন্তু উন্মুক্ত কিন্তু এতিয়াও ইয়াতে ফেঞ্চিং হোৱা নাই সেইটো ভালদৰে দেখাব আহাদুলে যে সেই পাটটো নদীৰ সেই পাটটোৱে আপোনালোকে যিটো দেখি আছে এইটো কিন্তু বাংলাদেশ এইটো বাংলাদেশ মাজত এটা নৈ আছে যে নৈটোৰ নাম হ'লগৈ কুচিয়াৰা নৈ এই কুচিয়াৰা নৈ সেই পাটটো কিন্তু বাংলাদেশ আৰু এই পাটটো আমাৰ লগে লগে যেতিয়া য'তে আছোঁ এইটো হ'লগৈ ভাৰতবৰ্ষ তাতে কিন্তু এই প্ৰায় চাৰে তিনি কিলোমিটাৰ এৰিয়াত কোনো ফেঞ্চিং আজিলৈকে হোৱা নাই দুহেজাৰ পাঁচ চনত এটা প্ৰপজেল হৈছিলে যে ইয়াতে এটা ইয়াত ফেঞ্চিং হ'ব ইয়াত ৰোড নিৰ্মাণ হ'ব কিন্তু আজিলৈকে এই কামটো হোৱা নাই এখন এইটো নোহোৱাৰ জৰুণ যে ইয়াতে যে সীমান্ত সুরক্ষা বাহিনী আছে বিএসএফে কিন্তু খোজ এই এই কিন্তু টহল দিব লাগে ইয়াতে কোনো যা অহার ব্যবস্থা নাই এনেকে এটা ভয়াবহ অবস্থা এই ঠাই যা রাইজ আছে তেওঁ কিন্তু বহু কষ্ট কৰি আছে এতিয়া কথা হ'ল আৰু এটা তাতে হৈছে যে ইয়াতে যেতিয়া ফ্ৰেঞ্চিং হ'ব ফ্ৰেঞ্চিঙৰ ভিতৰত বা বাহিৰত বহু মানুহ ইয়াৰ পাট্টাৰ মানুহ আছে স্থায়ী আছে কিন্তু তেওঁলোকৰ ইয়াৰ স্থায়ী স্থানীয় ৰাইজৰ এটা এতিয়া সন্দেহ হৈছে যে তেওঁলোকে ইয়াতে থাকিব পাৰিব কি না ফ্ৰেঞ্চিং হওক নিৰাপত্তা লাগে তেওঁলোকৰ কিন্তু তেওঁলোকে যে ইয়াতে বসবাস কৰি আছে সেইটো যাতে স্থায়ীভাৱে থাকিব তেওঁলোকক কোনো ঠাইত এটা পুনৰ বাচন দিব লাগে এনেকুৱা তেওঁলোকৰ কথা মই প্ৰথমতে আমাৰ কৰিমঞ্জৰ যি আমাৰ সহযোগী আছে ৰাহুল পাল মই তেখেতক মই সুধিম যে এই অঞ্চলটো দেখি আছোঁ আমালোকে উন্মুক্ত আছে এটা সুৰক্ষাৰ কাৰণে এটা চেলেঞ্জ হৈ থাকিব বি এছ এফৰ কাৰণে বি এছ এফে টহল দিব লাগিব সদায় টহল দিব নোৱাৰে কিন্তু এই মাজত এই পাৰৰ পৰা কোনো দুৰ্বৃত্ত তাতে সোমাব পাৰে আপুনি এই অঞ্চলৰ এটা নিউজো এবাৰ সংবাদ কৰিছিলে প্ৰাগ নিউজ এতিয়া কিয় কি ভাবিছে হয় ক'বলৈ গ'লে অভিজিত এই যে চাৰে তিনি কিলোমিটাৰ জেগা যিখিনি হৈছে কৰিমগঞ্জ জিলাৰ ভাংগাৰ পৰা দেওপুৰলৈকে চাৰে তিনি কিলোমিটাৰ জেগা আৰু এইখিনি আজিৰ দিনত দুহেজাৰ পাঁচ ইংৰাজী যেতিয়া পাঁচ ইংৰাজী এইটো চেংচন হৈছিলে এন বি চি দিয়া হৈছিলে যে এইটো ইয়াত ফেঞ্চিং হ'ব আৰু ৰ'দ বি এছ এফত তল দিয়াৰ কাৰণে ৰাস্তা বনোৱা হ'ব কিন্তু আজিৰ দিনলৈকে এইটো হোৱা নাই আৰু ইয়াৰ আগতে পোন্ধৰ বছৰৰ কংগ্ৰেছ কংগ্ৰেছ চৰকাৰৰ দিনতো এইটো চেংচন হৈছিলে ইয়াৰ পিছত বিজেপিৰ আজি আজি আৰু পাঁচ বছৰো অতিক্ৰান্ত হ'ল কিন্তু দেখিবলৈ পাই পাইছোঁ যে আজিলৈকে এই ক্ষেত্ৰত কোনো ধৰণৰ কোনো বিশেষ পদক্ষেপ লোৱা নাই ইয়াৰ উপৰি কেইদিন আগতে আমি প্ৰাগ নিউজত এটা নিউজ কৰিছিলোঁ যে স্থানীয় বি বিধায়ক আহিছিলে আৰু জিলা প্ৰশাসনৰ ফালৰ পৰাও আহিছিলে বি এছ এফৰ লোকো আহিছিলে তেওঁ তেওঁলোকে আহি এটা ডিমাৰ্কেশ্যন কৰি থৈ গৈছে যে এইখিনি যে এইখিনিলৈকে তেওঁলোকে ফেঞ্চিং কৰিব কিন্তু ইয়াতে স্থানীয় যিজন ৰাইজ আছে এই চৰাখুৰি আমি য'ত থিয় হৈ আছোঁ এই চৰাখুৰি অঞ্চলৰ গাঁৱৰ ৰাইজৰ অভিযোগ সিহঁতৰ অভিযোগটো হৈছে যে আমি বহুত মানুহ আছোঁ আমি চৰকাৰী সাজলেণ্ডত আছোঁ আৰু কিছুমান বাৰু আছে পাট্টাদাৰ কিন্তু এই সাজ মানুহ যিহেতু আছে তেওঁলোকৰ দুখীয়া মানুহে এই অঞ্চলৰ তেওঁলোকৰ থকাৰ কাৰণে কোনো জেগা নাই তেওঁলোকে চৰকাৰৰ তাত আবেদন কৰি আহিছে যে আমাৰ কোনোবা এটা সংস্থাপনৰ বসবাস কৰাৰ কাৰণে দিয়ক আৰু পাট্টাদাৰ যিহেতুক আছে সিহঁতৰ কথা হৈছে যে আমি চৰকাৰৰ জেগা দিম আমাৰ নিৰাপত্তাৰ কাৰণে এইখিনি অঞ্চল আমাৰ ফেঞ্চিং হ'ব হ'ব লাগে কিন্তু এই ক্ষেত্ৰত আমাৰ কম্পেনচেশ্যন ইয়াত দেখা গৈছে যে বিধায়ক কমলাকদেৱে কেইদিন আগতে আমাৰ প্ৰাগ নিজৰ আগতে কৈছিলে যে ইয়াতে কম্পেনচেশ্যনৰ নামতো বৃহৎ এটা কেলেংকাৰী হৈছে বুলি কিয় যিসকলে পাট্টাদাৰে কম্পেনচন পাৱা পাব লগা আছিল তেওঁলোকে পোৱা নাই আজিৰ দিনত আমি আমি যদি ক'ত তেনেহ'লে সীমান্ত জিলাৰ কৰিমগঞ্জত এই যে চাৰে তিনি কিলোমিটাৰ জেগা এইটো হ'লে এটা ভাবুকিৰ মুখত পৰিলক্ষিত হৈছে কিয়নো আমাৰ ওচৰত যিটো আমাৰ বাংলাদেশ দিয়াত বহুত হয় হয় মই ৰাহুলৰ কাষৰ কাষৰ পৰা শুনিলোঁ এতিয়া ইয়াত স্থানীয় ৰাইজ আছে তেওঁলোকৰ কি সমস্যাত আছে সেইখিনি মই জানিব বিচাৰিছোঁ যে ইয়াতে ফেঞ্চিঙৰ এটা প্ৰপ'জ আছে আজিলৈকে ফেঞ্চিং হোৱা নাই ফেঞ্চিং হ'লে দেখিছোঁ যে বহু ঘৰবাৰী তাতে নষ্ট হৈ যাব মানুহ থাকিব নোৱাৰে সেইবোৰ মানুহ বহুত কষ্টত পৰিব বা এতিয়া আমাৰ সংবাদদাতাই ক'লে যে বহু কম্পেনচেশ্যন বহুত লোকৰ নামত আহিছিলে কিন্তু টকা পোৱা নাই আপনি দেখুন আমি প্রথমে বলছি দু হাজার পাঁচ সালে এটার ডিমার্কেশন হয়েছিল কিন্তু আজকে পর্যন্ত কাজ হয়নি কাজ হয়নি ইতিমধ্যে সরকার থেকে বিএসএফ এর তরফ থেকে এইখানে কাজ ধরার জন্য ওনারা ডিমার্কেশন করেছেন কিন্তু ডিমার্কেশনগুলো প্রথমত ঠিক হয়নি ঠিক হয়নি কারণ প্রথম যে ডিমার্কেশন দু কত হয়েছে দুই হাজার পাঁচে যে ডিমার্কেশন হয়েছিল সেই ডিমার্কেশন থেকে দেখা যাচ্ছে এখন আমাদের পাট্টার যে লোকগুলো আছে ওদেরও ঘর নিয়ে চলে যাচ্ছে তখন আমাদের স্থানীয় বিধায়ক উত্তর করিমগঞ্জের কমলাক্ষ দেবপুর কেশ মহাশয় উনি আসলেন এবং অন্যান্য আসলেন এসে এটা মোটামুটি একটা পর্যায়ে ওদের ঘর বাঁচিয়ে রাস্তার ইয়ে হয়েছে বড়াডুস বড়াডুস হবে বা হওয়ার জন্য খুবই দরকার আমাদের আমাদের সুরক্ষার জন্য প্রথমে বড়ার রুডসেরটা হওয়া দরকার তারপরে দেখুন এই বড়ার রুটসের এই ফেন্সিংয়ের ইনার ফেন্সিংয়ে যে লোকগুলা রয়েছে ওদেরকে সরকার এখন পর্যন্ত কোনো টাকা পয়সা দেনি বা ওদের কোনো পরিবাসনের বা অন্য স্থানে নিয়ে যাওয়ার কোনো চিন্তাধারা এখন পর্যন্ত সরকার করেনি কাজেই এই সমস্ত ফ্যামিলি এই ফ্যামিলিগুলো ইনার ফেন্সিংয়ের ভিতরে যে ফ্যামিলিগুলো আছে এগুলো প্রচুর প্রবলেমে পড়ে গেছে প্লাস হচ্ছে দেখুন ইনার ফেক্সিং ফেন্সিং এই সাইডের যে পাট যে লোকগুলো আছে ওদেরও কিছু জায়গা বাড়ির কিছু জায়গা চলে গেছে এই রাস্তার বর্ডার রুটসে ওদেরকেও এখন পর্যন্ত কেউ সরকার থেকে কোনো খোঁজখবর নেয়নি এবং ওনাদেরও কোনো ধরনের অনুমোদন দেওয়া হয়নি তো এই সম্বন্ধে আমি সরকারের কাছে আমি আবেদন রাখছি যারা ইনার ফেন্সিংয়ের ভিতরে পড়েছে যাদের ঘরবাড়ি বাড়ি অ্যাকচুয়ালি চলে যাবে বা এই রোডসটা হওয়ার পর ওদেরকে পুনর্বাসন করার জন্য এবং যাদের ইনার ফেন্সিংয়ের বাইরে যারা যাদের ল্যান্ড পড়েছে জমি ইয়ে রাস্তার আওতায় ওদেরকে ওদেরকেও টকা পইচা বা হয় তেওঁলোকৰ স্থানীয় ৰাইজৰ কথা হৈছে যে ফেঞ্চিং হওক সুৰক্ষা লাগে তেওঁলোকৰ কাৰণ ভাৰত বাংলাদেশৰ যে সীমান্তটো আছে এতিয়া প্ৰায় উন্মুক্ত আছে বি এছ এফে এটা ছিংগুল লাইন কৰি ৰাখিছে কিন্তু তেওঁলোকৰ কথা হ'ল ইয়াতে ফেঞ্চিং হওক বৰ্ডাৰ ৰোড হওক কিন্তু এই ফেঞ্চিঙৰ ভিতৰত যিবিলাক থাকিব বৰ্তমানে আছে বা বাহিৰত যিবিলাক পাট্টা আছে তেওঁলোকে যাতে যেতিয়া ফেঞ্চিং হ'ব তেওঁলোকৰ যেতিয়া মাটি লৈ যাব সেই মাটিখিনিৰ কিন্তু কম্পেনচেচন দিব লাগিব আৰু যিবিলাক ফেঞ্চিং লাইনৰ ভিতৰত বাহিৰত থাকিব তেওঁলোকৰ যাতে এটা পুনর্বাসন দিয়া হয় হেটুই এলগুলো বিচারি আছে